অসম বুক অফ ৰেকৰ্ডত স্থান পালে তেজপুৰৰ জীয়ৰী বিদিশা মধুকল্যাই। তেজপুৰ ডেকাৰ গাঁৱৰ কুণ্ডাৰবাৰীৰ নিবাসী যাদৱ চন্দ্ৰ শৰ্মা আৰু পম্পী শৰ্মাৰ জীয়ৰী বিদিশা মধুকল্যাই অসম বুক অফ ৰেকৰ্ড কৰিবলৈ সক্ষম হৈছে। বিদিশাই যোৱা বছৰ চিত্ৰকলাত বিশাৰদ ডিগ্ৰী আৰু চলিত বৰ্ষত উচ্চতৰ মাধ্যমিক পৰীক্ষাত প্ৰথম বিভাগত উত্তীৰ্ণ হৈ নিজৰ মেধাবীতাৰ পৰিচয় দিয়ে। সৰুৰে পৰা শিল মাটি ধানৰ লগতে পেলনীয়া বস্তুৰে সজোৱা বিভিন্ন ধৰণৰ বস্তু তৈয়াৰ কৰি ভালপোৱা বিদিশাই অৱশেষত কামৰ স্বীকৃতিস্বৰূপে 1 আগষ্ট তাৰিখে কোনো ধৰণৰ ৰং ব্যৱহাৰ নকৰাকৈ ৰঞ্জিত ধানৰ 614টা ধানেৰে 22/26 দৈৰ্ঘ্যপ্ৰস্থৰ 1 ঘণ্টা 39 মিনিটৰ ভিতৰত বনোৱা ধানৰ শৰাইখনৰ বাবে অসম বুক অফ ৰেকৰ্ডত নিজৰ নাম অন্তৰ্ভুক্ত কৰি 72 তেজপুৰ অঞ্চললৈ গৌৰৱ কঢ়িয়াই আনে। অনাগত দিনত বিদিশাই আৰু আগুৱাই যাওক, এই কামনাৰে নিউজ ডেস্ক ৰিপৰ্ট, জাগৰণ নিউজ, গুৱাহাটী।